লাগিছে আৰু আপোনাৰ যদি কৰিনিয়খনত বেছি হ'লে ভাল লাগিব সহায় কৰা লাগিছে আৰু ওলাবনে তৰা আৰু ওলাবনে বোলে এইটো ভিডিঅ' মই একদম ফেচবুকৰ যিটো পেজ আছে তাত মই
화만 내주셔야 되는데. 이제는요, 그냥 미화구를 너랑 수학에 썩 못 가보네, 반 가보네, 힘들어 드리라고 못하나요? 대만이 보이시죠? 대만이 보이시죠? 이제는요, 1등 가이시와 만에 공부하고 있고.